পত্নীক বিধায়কৰ হাতত তুলি দিয়াৰ অভিযোগত গ্ৰেপ্তাৰ শাহিদ আহমেদ লস্কৰক। মুম্বাইলৈ পলায়নৰ চেষ্টা চলাওঁতেই বৰঝাৰ বিমানবন্দৰত গ্ৰেপ্তাৰ শাহিদক। আজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অভিযুক্ত শাহিদ আহমেদ লস্কৰক। আলগাপুৰৰ AIUDF বিধায়ক নিজাম উদ্দিন লস্কৰৰ বিৰুদ্ধে এগৰাকী বিবাহিতা মহিলাই আনিছিল যৌন নিৰ্যাতনৰ বিস্ফোৰক অভিযোগ। এই অভিযোগে তোলপাৰ লগাইছে ৰাজ্যৰ ৰাজনীতিৰ। মহিলাৰ গোচৰৰ ভিত্তিতেই ঘটনাৰ তদন্তত নামিছে হাইলাকান্দি আৰক্ষী। মহিলাগৰাকীৰ অভিযোগ, স্বামীৰ সহযোগতেই বিধায়ক লস্কৰে দুবাৰকৈ চলাইছিল নিৰ্যাতন। দুৰ্ভগীয়া মহিলাগৰাকীক বিধায়কৰ হাতত গতাই দিছিল স্বামী শাহিদ আহমেদ লস্কৰে। মহিলাগৰাকীৰ এই অভিযোগৰ পিছতে সকলো অভিযোগ নস্যাত কৰিছিল AIUDFৰ বিধায়ক নিজাম উদ্দিন লস্কৰে। লস্কৰৰ মন্তব্য, এয়া তেওঁৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰ। কিন্তু মহিলাগৰাকীয়ে তৰা গোচৰৰ ভিত্তিত তদন্ত আৰম্ভ কৰিলে হাইলাকান্দি আৰক্ষীয়ে। বিধায়ক নিজাম উদ্দিন লস্কৰে অভিযোগ নস্যাত কৰাৰ বিপৰীতে মহিলাৰ অভিযোগৰ পিছতে হাইলাকান্দিৰ পৰা পলায়ন কৰিলে স্বামী শাহিদ আহমেদ লস্কৰে। হাইলাকান্দিৰ পৰা পালেহি গুৱাহাটী। গুৱাহাটীৰ পৰা পলায়নৰ চেষ্টা কৰিছিল মুম্বাইলৈ। বিমানযোগে পলায়নৰ পৰিকল্পনা কৰোঁতেই হাইলাকান্দি আৰক্ষীৰ খবৰৰ ভিত্তিত বৰঝাৰ বিমানবন্দৰৰ পৰা আজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে শাহিদ আহমেদ লস্কৰক। হাইলাকান্দি থানাৰ এজন ল'ৰাক ইয়াত ধৰা হৈছে, যিহেতু কেছটো তাৰ, গতিকে আমি তেওঁলোকক চমজাই দিম। এইটো এয়াৰপৰ্টত ধৰা হৈছে, বিশেষ কিবা সংবাদ ভিত্তিত ধৰা হৈছে, আমাৰ ইয়াত ৰখা হৈছে। ল'ৰাটোৰ নাম শাহিদ উদ্দিন। কিন্তু অভিযুক্ত শাহিদ আহমেদ লস্কৰক গ্ৰেপ্তাৰ কৰিলেও বিধায়ক নিজাম উদ্দিন লস্কৰক গ্ৰেপ্তাৰ কৰিবলৈ সাহস নহ'ল হাইলাকান্দি আৰক্ষীৰ। শাহিদ আহমেদ লস্কৰৰ গ্ৰেপ্তাৰৰ পিছতে গুৱাহাটীত উপস্থিত হ'ল হাইলাকান্দি আৰক্ষী। আজাৰা আৰক্ষীৰ পৰা শাহিদক নিজৰ জিম্মাত লৈ তদন্তৰ খাতিৰত লৈ গ'ল হাইলাকান্দিলৈ। অভিযুক্ত শাহিদক জেৰা চলালেই পোহৰলৈ আহিব প্ৰকৃততে দুৰ্ভগীয়া মহিলাগৰাকীক বলাৎকাৰত জড়িত হয় নে নহয় বিধায়ক নিজাম উদ্দিন লস্কৰ। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, নিউজ 18, অসম, নৰ্থ ইষ্ট।